নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম 66th নেশ্যনেল ফিল্ম এৱাৰ্ডছৰ বিষয়ে প্ৰতি বছৰে এপ্ৰিল মাহতে নেশ্যনেল ফিল্ম এৱাৰ্ড ঘোষণা কৰা হয় কিন্তু এই বছৰ লোকসভা ইলেকশ্যনৰ বাবে 3 মাহ পিছুৱাই গৈছে আৰু ফাইনালি 9 আগষ্ট তাৰিখত নেশ্যনেল ফিল্ম এৱাৰ্ড ঘোষণা কৰিছে গতিকে আগন্তুক যিকোনো কম্পিটিটিভ এক্সামত নেশ্যনেল ফিল্ম এৱাৰ্ডছৰ ওপৰত বিভিন্ন কোৱেশ্চনছ হ'ব পাৰে সো সানডে উইকলি কাৰেন্ট এফেয়াৰ্ছৰ ভিডিঅ'ত কেইটামান কোৱেশ্চন ডিসকাস কৰা হৈছিল কিন্তু তাৰ ওপৰত আৰু বহুকেইটা কোৱেশ্চনে ইম্পৰ্টেন্ট আছে যাৰ বাবে এই ভিডিঅ'টি বনোৱা হৈছে আৰু কমপ্লিট পিডিএফ লিষ্টটো আপোনালোকে পাব লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে তাত গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব এতিয়া হওক আমি আলোচনা কৰো 66th নেশ্যনেল ফিল্ম এৱাৰ্ডৰ কমপ্লিট লিষ্ট সো এফালে এৱাৰ্ডসমূহ দিয়া হৈছে আৰু আনফালে উইনাৰসকলৰ নাম দিয়া হৈছে সো বেষ্ট ফিল্মৰ এৱাৰ্ড লাভ কৰিছে হেলাৰো নামৰ এখন গুজৰাটী ফিল্মে সো এটো ইম্পৰ্টেন্ট কোৱেশ্চনছ সো বেষ্ট ডাইৰেক্টৰৰ এৱাৰ্ড লাভ কৰিছে আদিত্য ধৰ উৰি দ্য সাৰ্জিক্যাল ষ্ট্ৰাইক নামৰ যিখন ফিল্ম আছিল তাৰ ডাইৰেক্টৰ আছিল আদিত্য ধৰ তেখেতে লাভ কৰিছে বেষ্ট ডাইৰেক্টৰৰ এৱাৰ্ড ঠিক তেনেদৰে বেষ্ট হিন্দী ফিল্মৰ এৱাৰ্ড লাভ কৰিছে অন্ধাধুন সো ইয়াত দুটা কোৱেশ্চনছ হ'ব বেষ্ট ফিল্ম বুলি ক'লে হেলাৰো লিখিব লাগিব যিখন গুজৰাটী ফিল্ম আৰু বেষ্ট হিন্দী ফিল্ম বুলি ক'লে এনসাৰটো হ'ব অন্ধাধুন ইয়াৰ পিছৰ এৱাৰ্ডটো হৈছে বেষ্ট এক্টৰ সো বেষ্ট এক্টৰ এৱাৰ্ডত দুজন অভিনেতাই এই এৱাৰ্ডটো পাইছিলে অঞ্চুমান খুৰানা আৰু বিকি কৌশল অঞ্চুমান খুৰানাই লাভ কৰিছে অন্ধাধুনৰ বাবে আৰু বিকি কৌশলে লাভ কৰিছে উৰি ফিল্মখনৰ বাবে সো বেষ্ট এক্ট্ৰেছৰ এৱাৰ্ড লাভ কৰিছে কীৰ্তি সুৰেশ মহানতী ফিল্মখনৰ বাবে লাভ কৰিছে কীৰ্তি সুৰেশে বেষ্ট এক্ট্ৰেছ এৱাৰ্ড এতিয়া আছে নেক্সট এৱাৰ্ডটো লৈ বেষ্ট ফিল্ম অন সোশ্যাল ইস্যুজ এইটো ইম্পৰ্টেন্ট কোৱেশ্চনছ হ'ব পাৰে যে বেষ্ট ফিল্ম কোনখন সকলোৱে জানিব পা হেটো কমন কোৱেশ্চনছ হ'ব কিন্তু কোৱেশ্চনছ বিলা অলপ ট্ৰিকি যদি আহে তেনেহলে বেষ্ট ফিল্ম অন সোশ্যাল ইস্যুজ বুলি সুধিব পাৰে তেতিয়া হ'ব পেডমেন সো পেডমেনে লাভ কৰিছিল বেষ্ট ফিল্ম অন সোশ্যাল ইস্যুজ কাৰণ পেডমেন ফিল্মখনত সোশ্যাল এৱাৰনেছ বা সোশ্যাল ইস্যু বিলাকে দেখুৱা হৈছে গতিকে পেডমেন ফিল্মখনে লাভ কৰিছিল সো ইয়াৰ পিছৰ এৱাৰ্ডটো হৈছে বেষ্ট ফিল্ম অন এনভাইৰনমেন্টাল কনভাৰসেচন সো এনভাইৰনমেন্টাল কনভাৰসেচনত কোনখন ফিল্মে বেষ্ট এৱাৰ্ড লাভ কৰিছে সেইখন হৈছে পানী আৰু এইখন হৈছে মাৰাঠী ফিল্ম ইয়াৰ পিছৰ এৱাৰ্ডটো হৈছে বেষ্ট পপুলাৰ ফিল্ম প্ৰভাইডিং হোলসাম এন্টাৰটেইনমেন্ট সো বেষ্ট পপুলাৰ ফিল্ম বুলি সুধিব পাৰে আৰু যিখনে হোলসাম এন্টাৰটেইনমেন্ট মনোৰঞ্জন দিছিলে যথেষ্ট জনপ্ৰিয় ছবি আছিল গতিকে বেষ্ট পপুলাৰ ফিল্ম এৱাৰ্ড কোনে লাভ কৰিছে বা কোনখন মুভিয়ে লাভ কৰিছে তেতিয়া এনসাৰ হ'ব বাধাই হো এটা আছে নেক্সট এৱাৰ্ডটো লৈ বেষ্ট সাপোৰ্টিং এক্টৰ সো বেষ্ট সাপোৰ্টিং এৱাৰ্ডত কোনগৰাকী অভিনেতাই লাভ কৰিছে বেষ্ট সাপোৰ্টিং এক্টৰ এৱাৰ্ড সোনান কিৰকিৰে ফৰ চুম্বক সো চুম্বক নামৰ মুভিখনৰ বাবে সোনান কিৰকিৰে লাভ কৰিছিল বেষ্ট সাপোৰ্টিং এক্টৰ এৱাৰ্ড ইয়াৰ পিছৰ এৱাৰ্ডটো হৈছে বেষ্ট সাপোৰ্টিং এক্ট্ৰেছ সো এই বঁটাটো লাভ কৰিছে সুৰেখা সিক্ৰি ফৰ অন্ধাধুন সো অন্ধাধুন ফিল্মখনত সুৰেখা সিক্ৰি নামৰ সাপোৰ্টিং এক্ট্ৰেছ এগৰাকী আছিল তেখেতে লাভ কৰিছে বেষ্ট সাপোৰ্টিং এক্ট্ৰেছ এৱাৰ্ড এতিয়া আছে নেক্সট এৱাৰ্ডটো লৈ নাৰ্গিছ দত্ত এৱাৰ্ড সো নাৰ্গিছ দত্ত এৱাৰ্ড কোনে লাভ কৰিছিল আন্দাল্লা এৰাদ্দাল্লা সো প্ৰনাউন্সিয়েচন ভুল হ'ব পাৰে তাৰ বাবে ক্ষমা বিচাৰিছো এইখন এখন কানাডা মুভি হয় সো এই ফিল্মখনে লাভ কৰিছিল নাৰ্গিছ দত্ত এৱাৰ্ড ইয়াৰ পিছৰ এৱাৰ্ডটো হৈছে বেষ্ট ডেবিউট ফিল্ম অফ এ ডাইৰেক্টৰ সো এই এৱাৰ্ডটো লাভ কৰিছে নাল নামৰ এখন মুভি যিখন ডাইৰেক্ট কৰিছিল সুধাংকৰ ৰেড্ডি ইয়াকান্তি এতিয়া আছে বেষ্ট এডাপ্টেড স্ক্ৰিন প্লে এৱাৰ্ড এইখন লাভ কৰিছে অন্ধাধুন ফিল্মখনে বেষ্ট অৰিজিনেল স্ক্ৰিন প্লে এৱাৰ্ড লাভ কৰিছে শিলা শো নামৰ এখন মুভিয়ে বেষ্ট ফিমেল প্লেবেক সিঙ্গাৰ এটো ইম্পৰ্টেন্ট কোৱেশ্চনছ হ'ব পাৰে সকলোবিলাক ইয়াত ইম্পৰ্টেন্ট নহয় যিখিনি ইম্পৰ্টেন্ট আপোনালোকে এইখিনি ভালদৰে মনত ৰাখিব সো এটো ইম্পৰ্টেন্ট হ'ব পাৰে বেষ্ট ফিমেল প্লেবেক সিঙ্গাৰ এই এৱাৰ্ডটো লাভ কৰিছে বিন্ধু মালিনীফ আৰু গানটো আছিল মায়াভি মানেভি সো মায়াভি মানেভি নামৰ এই সংটোৰ বাবে লাভ কৰিছিল বেষ্ট ফিমেল প্লেবেক সিঙ্গাৰ এৱাৰ্ড বিন্ধু মালিনীফে নেক্সট এৱাৰ্ডটো হৈছে বেষ্ট মেল প্লেবেক সিঙ্গাৰ সো এটো লাভ কৰিছে অৰিজিত সিঙে যিখন পদ্মাৱত নামৰ ফিল্ম আছিল আৰু গানটো আছিল বেন্টে দিল সো নেক্সট এৱাৰ্ডটো হৈছে বেষ্ট মিউজিক ডাইৰেক্টৰ এৱাৰ্ড বেষ্ট মিউজিক ডাইৰেক্টৰ এৱাৰ্ড লাভ কৰিছে সঞ্জয় লীলা বানসালে পদ্মাৱত নামৰ মুভিখনৰ বাবে সো মুভিখনৰ নাম মনত ৰাখিব কোনখন মুভিৰ বাবে সঞ্জয় লীলা বানসালে বেষ্ট মিউজিক ডাইৰেক্টৰ এৱাৰ্ড লাভ কৰিছে এনে ধৰণৰ কোৱেশ্চনছ আহিব পাৰে তেতিয়া আনসাৰ হ'ব পদ্মাৱত এটা আছে বেষ্ট সাউণ্ড ডিজাইনাৰ এটো এৱাৰ্ড লাভ কৰিছে উৰি ফিল্মখনে বেষ্ট চাইল্ড আৰ্টিষ্ট শিশু অভিনেতাৰ বঁটা লাভ কৰিছে পিভি ৰোহিত সাহিব সিং তালহা আৰশাদ ৰেছি এণ্ড শ্ৰীনিবাস পোকালে সো বহু কিছুমানে লাভ কৰিছে এই বেষ্ট চাইল্ড আৰ্টিষ্ট এৱাৰ্ড বেষ্ট একশ্যন এৱাৰ্ড কোনে লাভ কৰিছে কেজিএফ বেষ্ট কোৰিওগ্ৰাফি ক্ৰুটি মহেশ মিডিয়া এণ্ড জ্যোতি ডি টমাৰ ফৰ পদ্মাৱত সং ঘুমৰ সো ঘুমৰ নামৰ যেটো গান আছিল পদ্মাৱত সো সেই গানটো কোৰিওগ্ৰাফ কৰিছিল ক্ৰুটি মহেশ মিডিয়া এণ্ড জ্যোতি ডি টমাৰ
তেওঁলোকে লাভ কৰিছে বেষ্ট কোৰিওগ্ৰাফি এৱাৰ্ড সো ইয়াৰ ওপৰত আৰু বহুকেইটা এৱাৰ্ড ইয়াত আছে এই গোটেইকেইটা মই কৈ নিদিওঁ আপোনালোকক ইম্পৰ্টেণ্ট কেইটা মই কৈ দিছোঁ আপোনালোকে PDF ফাইলটো ডাউনলোড কৰি তাত চাই ল'ব পাৰিব বেষ্ট মেকআপ আৰ্টিষ্ট আছে বেষ্ট কষ্টিউম ডিজাইনাৰ আছে বেষ্ট প্ৰডাকশ্যন ডিজাইন বেষ্ট এডিটিং বেষ্ট লিৰিক্স বেষ্ট ডায়লগ তাৰ ওপৰত বেষ্ট উৰ্দু ফিল্ম হামিদ বেষ্ট মালায়ালাম ফিল্ম সন্দানী বেষ্ট তেলেগু ফিল্ম মহানতী বেষ্ট তামিল ফিল্ম বাৰাম বেষ্ট এছামিজ ফিল্ম এটো কুৱেশ্যনছ আহিব পাৰে অসমৰ যিকোনো কম্পিটিটিভ এক্সামত তো 66 নেশ্যনেল ফিল্ম এৱাৰ্ডত কোনখন ফিল্মে বা ছবিয়ে বেষ্ট এছামিজ ফিল্ম এৱাৰ্ড লাভ কৰিছিলে তেতিয়া হ'ব বুলবুল কেনসিং সো বুলবুল কেনসিঙে লাভ কৰিছে বেষ্ট এছামিজ ফিল্ম এৱাৰ্ড সো তাৰ ওপৰত বেষ্ট পাঞ্জাবী ফিল্ম আছে বেষ্ট মাৰাঠী ফিল্ম বেষ্ট গৰু ফিল্ম বেষ্ট ৰাজস্থানী ফিল্ম আৰু মোষ্ট ফিল্ম ফ্ৰেণ্ডলি ষ্টেট এটো হৈছে উত্তৰাখণ্ড সো এই PDF ফাইলত গোটেইবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যনছ দিয়া আছে 66th নেশ্যনেল ফিল্ম এৱাৰ্ডৰ তাৰে কিছু কুৱেশ্যনছ মোষ্ট ইম্পৰ্টেণ্ট আছে আৰু কিছু কুৱেশ্যন অলপ কম ইম্পৰ্টেণ্ট আছে গতিকে গোটেইবিলাক আপোনালোকে চাই ল'ব আৰু আগন্তুক যিকোনো কম্পিটিটিভ এক্সাম ষ্টেট লেভেল হওক বা নেশ্যনেল লেভেল হওক সকলোতে এটা হ'লেও কুৱেশ্যনছ ইয়াৰ পৰা নিশ্চয় থাকিব সো ফ্ৰেণ্ডছ আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যদি প্ৰথমবাৰ মোৰ চেনেলত ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা ঘণ্টা বটনটি প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ বিদায় লৈছোঁ পৰৱৰ্তী ভিডিঅ'ত পুনৰবাৰ লগ পাম ধন্যবাদ